Hi friends, good morning. Buhum poultry farmer পৰা মই সকলোকে স্বাগতম জনালোঁ। এই মুৰ্গী কটকনাথ মুৰ্গী হয়। এই অলপ পংগু আছিল জন্মতে, তাক অলপ এনেকুৱাই ডাঙৰ বনাইখিনি এতিয়া ইমানত আছে। এতিয়া কণী পাৰি আছে, তথাপিও এইবিলাক চব কটকনাথ মুৰ্গী হয়। তাক পানী খুৱাই আছোঁ। তাক এই ধৰণে পানী খুৱাব লগা হয়, নহ'লে মতাবিলাক আহিখিনি আকৌ ডিষ্টাৰ্ব কৰে তাক। চব মতাবিলাক ওপৰত উঠা উঠি কৰি থাকে, বেছিকৈ কষ্ট পায়। সেইকাৰণে মই তাক ধৰি আনিখিনি পানী খুৱাই আছোঁ। দানাও খোৱালোঁ তেতিয়া ই ভয় কৰিখিনি চাই আছে। তো এয়া এতিয়া তাৰ মাথাৰ এইখিনি চুলিটো কিবাটো লমটো গোটেই ওলাই দিলে এতিয়া। এইটো